हेलो दोस्तों, वेलकम माय यूट्यूब चैनल। आज कुछ नया टॉपिक लेके आया हूँ आपको। ভিডিওটো এতিয়া আৰম্ভ কৰোঁ। আজি হৈছে যিসকলে নেকি ভোটাৰ কাৰ্ড বা আধাৰ কাৰ্ড লগত লিংক কৰা নাই, তেওঁলোকে অফলাইনত কেনেকৈ মানে ৰেজিষ্টাৰ বা ফৰ্মখন ফিল আপ কৰি আপোনালোকে ফৰ্ম দিছে, সেইখন ফৰ্ম আপোনালোকে ফিল আপ কৰি যে বিএলঅ'ৰ ওচৰত দিব লাগিব। আৰু লগতে কি নথি পত্ৰ দিব লাগিব, ভোটাৰ কাৰ্ড নাম্বাৰ দিব লাগিব। তাৰপিছত আপোনালোকৰ আধাৰ কাৰ্ড ইয়াৰ লগত অকল এটা নথি দিলে হৈ যাব। আপোনালোকৰ ওচৰলৈ ভোটাৰ কাৰ্ড আৰু আধাৰ কাৰ্ডটো গাঁঠি দি দিব বিএলঅ'ৰ ওচৰত। পোনপ্ৰথমে ফৰ্মটো কেনেকৈ ফিল আপ কৰা হয় এইটো গোটেই ভিডিঅ' আপোনালোকৰ ওচৰত মই দেখাব বিচাৰোঁ। পোনপ্ৰথমে আছে আপোনালোকৰ নাম, যেনেকৈ ভোটাৰ কাৰ্ডত আছে ইয়াত আপোনাৰ নাম লিখিব। তাৰপিছত আছে এন অফ দ্য এনৰলমেণ্ট ৰুলছ অফ ইয়াত সমষ্টিৰ নাম লিখিব লাগিব। 2 নম্বৰত সমষ্টিৰ নাম লিখাৰ পিছত ইয়াত খালী এটা বক্স আছে হেভিং অফ দ্য ইপিক নাম্বাৰ। ইয়াত আপোনালোকৰ ভোটাৰ আইডিৰ ইপিক নাম্বাৰটো ইয়াত বহাব। তাৰপিছত আপোনালোকে ওপৰ গোটেইখিনি হৈ গ'ল। তাৰপিছত আছে আধাৰ, যদি আপোনালোকৰ আধাৰ নাম্বাৰ আছে তেতিয়া ইয়াত টিক মাৰ্ক লগাই আধাৰ নাম্বাৰ ইয়াত ফিল আপ কৰি দিব। যদি আপোনালোকৰ আধাৰ কাৰ্ড নাই তেতিয়াহ'লে অপশ্যনেল আছে, আপোনালোকে যদি ইয়াত টিক লগাই আধাৰ কাৰ্ড নথকাবিলাকে ইয়াত টিক লগাব। টিক মাৰ্ক লগাই কিনে আপোনালোকে যোনটো আপোনালোকৰ পান কাৰ্ড আছে, ড্ৰাইভিং লাইচেঞ্চ আছে, এনৰেগা জব কাৰ্ড আছে, বহুকেইটা অপশ্যন আপোনালোকৰ কোনটো পান কাৰ্ড আছে যদি পান কাৰ্ডত টিক মাৰ্ক লগাই আপোনালোকে তাৰপিছত চিগনেচাৰ অফ দি ইলেক্টৰ আপোনালোকৰ সাইন কৰিব লাগিব ইয়াত। তাৰপিছত নেম অফ আপোনালোকৰ নামটো ইয়াতে লিখিব লাগিব। তাৰপিছত ইয়াত আছে ইমেইল আইডি বা মোবাইল নাম্বাৰ ইয়াত দিব লাগিব। তাৰপিছত আপোনাৰ প্লেচ জাগাখনৰ ঠাই। তাৰপিছত আছে যেতিয়া ফৰ্মটো আপোনালোকে সাবমিট কৰিব তেতিয়া ইয়াৰ ডেটটো বহাই দিব। আহক এতিয়া আমি ফৰ্মটো কেনেকৈ ডাউনলোড কৰিম, ক'ৰ পৰা পাম। মই লৈ আহিছোঁ যিকোনো ক্ৰম ব্ৰাউজাৰৰ টাইপিং কৰিব ফৰ্ম 6B বুলি। 6B লিখাৰ পিছত আপোনালোকে দেখিবলৈ পাব স্ক্ৰল ডাউন কৰি তলত আহি থাকিব। তাৰপিছত ইয়াত ক্লিক কৰিব 6B। অহাৰ পিছত এনেকৈ পেজ খোল খাব। এইটো এনেকৈ পেজ খোল খোৱাৰ পিছত আপোনালোকে কেনেকৈ ডাউনলোড কৰিব, 3 ডট ক্লিক কৰি আপোনালোকে এইটো ডাউনলোড অপশ্যন দেখিবলৈ পাইছে, এইটো ডাউনলোডত ক্লিক কৰি দিব। তাৰপিছত ডাউনলোড হৈ গ'ল। তাৰপিছত যদি আপোনালোকে মোৰ ভিডিঅ'টো চাইছে, মই আপোনালোকৰ সুবিধাৰ কাৰণে ফৰ্মটো ডিছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে তাতে গৈ ক্লিক কৰিলে ফৰ্মটো ডাউনলোড কৰিব পাৰিব। যদি মোৰ ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰ চাইছে মোৰ চেনেলখন, তেতিয়াহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব। মোৰ এনেকুৱা জব নটিফিকেশ্যন বা চৰকাৰী যিকোনো নটিফিকেশ্যন পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।